আমি যিমানেই মুখৰোচক বা মছলাযুক্ত খাদ্য নাখাওঁ কিয় দেহক নিৰোগী ৰাখিবৰ বাবে আৰু শক্তি বঢ়াবৰ বাবে আমি কিন্তু এইখন জোলহে বিচাৰি খাওঁ। গতিকে আজি মই লৈ আহিছোঁ শিঙি মাছেৰে বনোৱা মানিমুনি শাকৰ এখন ঔষধি গুণযুক্ত এই জোলখন। গতিকে আহকচোন ৰেচিপিটো চাই লওঁ। স্বাগতম জনাইছোঁ হিমা হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ। প্ৰথমতে মই লৈছোঁ এমুঠি মানিমুনি শাক আৰু কেইটামান কোমলীয়া নৰসিংহ পাতৰ আগ। এইখিনি মই ভালদৰে ধুই চাফা কৰি লৈছোঁ আৰু এতিয়া এটা মিক্সিৰ জাৰত ভৰাই লৈছোঁ। তাতে মই আধা কাপ পানী দিছোঁ আৰু এইখিনি মই মিক্সিত পেষ্ট এটা কৰি ল'ম। আৰু এইখিনি মই মিক্সিত পিহি ল'লোঁ। এইপিনে মই কেৰাহীত মিঠাতেল গৰম কৰি লৈছোঁ আৰু মই শিঙি মাছ বাছি লৈছোঁ। শিঙি মাছে দেহক বহুত শক্তি দিয়ে। দুৰ্বল মানুহে এই শিঙি মাছৰ জোলখন খালে বহুত ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰে আৰু শক্তি পায়। এতিয়া মই গৰম তেলত মাছকেইটা ফ্ৰাই কৰি ল'ম। আটাইকেইটা মই জোলত নিদিওঁ। শিঙি মাছৰ যিহেতু বিশেষ কাঁইট নাথাকে সেয়েহে মোৰ ল'ৰাই ফ্ৰাই কৰি খাই ভাল পায়। সেয়ে মই আটাইকেইটা জোলত নিদিওঁ, কেইটামানহে জোলত দিম। আৰু জোলৰ বাবে মই অকণমান ফ্ৰাই কৰিয়ে নমাই থৈছোঁ। এইকেইটা মই ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। আৰু এইকেইটা মাছ ফ্ৰাই কৰা হৈ গৈছে। মই বাকীখিনি মাছো এনেদৰে ফ্ৰাই কৰি ল'ম আৰু যিকেইটা জোলত দিম সেইকেইটা মই আধা ফ্ৰাই কৰি নমাই ৰাখিছোঁ। ভিডিঅ'টি ভাল পালে লাইক কমেণ্ট কৰি উৎসাহিত কৰিব বুলি আশা কৰিলোঁ। আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটি প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এনেধৰণৰ ৰেচিপিবোৰ পাই থাকিবৰ বাবে কাষতে থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি থ'ব। তেতিয়াহে মোৰ ৰেচিপিবোৰ দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যাব। আৰু মোৰ এনেদৰে আটাইখিনি মাছ ফ্ৰাই কৰা হৈ গ'ল। আৰু যিহেতু এই জোলখনত তেলৰ পৰিমাণ একেবাৰে কম লাগে সেয়েহে মই 2-এটা তেল আঁতৰাই থৈছোঁ তাৰ পৰা। আৰু তাতে কেইটামান মেথি গুটি দি দিছোঁ। আৰু মই সৰু চাইজৰ এটা পিঁয়াজ কাটি লৈছিলোঁ আৰু সেইখিনি দি দিছোঁ আৰু অলপ লৰাই লৈছোঁ। অকণমান হালধি দিছোঁ যিহেতু জোলখন সেউজীয়া হয়, সেউজীয়া হৈ থাকিলে ভাল লাগে, কিন্তু অকণমান সোৱাদৰ বাবে হালধি দি দিছোঁ। আৰু তাতে মই পেষ্ট কৰি ৰখাখিনি চাকনিত চাকি দি দিছোঁ। আৰু চামুচেৰে হিতাখিনি ভালদৰে হেঁচি ৰসকণ উলিয়াই লৈছোঁ। আপোনালোকে পেষ্টখিনি আটাইখিনিয়ে দিব পাৰে, ইয়াৰ হিতাখিনিও দিব পাৰে, কিন্তু কেতিয়াবা অকণমান তিতা ভাৱ আহি যাব পাৰে বুলি মই হিতাখিনি আঁতৰাই থৈছোঁ। আৰু ইয়াতে মই সোৱাদ অনুযায়ী নিমখ দিছোঁ। যিহেতু মই আৰু পানী দিম সেয়েহে মই আগতেই নিমখ অলপ সৰহকৈ দি লৈছোঁ। আৰু কম জুইত মই 2 মিনিটমানৰ বাবে সিজিবলৈ দিছোঁ, কেঁচা ভাৱটো আঁতৰাবৰ বাবে। আৰু এতিয়া মই এই জোলকণতে 2টা সৰু চাইজৰ বইল আলু পিটিকি দিছোঁ। আপোনালোকে আগতে ফ্ৰাই কৰি থোৱা টুকুৰাকৈ আলু দিব পাৰে, কিন্তু এনেদৰে দিলে জোলখন অকণমান ডাঠ হোৱাৰ লগতে খাবলৈও ভাল লাগে, যিহেতু আইতাসকলেও আগতে এনেদৰে বনাইছিলে। আৰু এই জোলখন অলপ মিক্স কৰি দিছোঁ আৰু তাতে মই এতিয়া ফ্ৰাই মাছকেইটা দি দিছোঁ। এইকেইটা হাফ ফ্ৰাই কৰা হয় মাছকেইটা। আৰু পুনৰ মই ঢাকন দি অলপ সময়ৰ বাবে এনেদৰে সিজাই আছোঁ। জোলখনৰ সৈতে মাছকেইটা ধুনীয়াকৈ সিজি গৈছে। আৰু তাতে মই এতিয়া গৰম পানী দি দিছোঁ। আপোনালোকে প্ৰয়োজন অনুসৰি দিব। আৰু কেইমিনিটমান উতলাৰ পাছতে জোলখন খাবৰ বাবে ৰেডি হৈ যাব। খুবেই সুন্দৰ হয় জোলখন আৰু সোৱাদ হোৱাৰ লগতে বিশেষকৈ স্বাস্থ্যৰ বাবেতো খুবেই উপকাৰী হয়। সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে খুব ভাল হয়, স্মৃতিশক্তিও বঢ়ায় মানিমুনি শাকে। আৰু মোৰ মানিমুনি শাকৰ জোল ৰেডি হৈ গ'ল। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।